উপাখন আমাৰ হৈতে আপুনি থাকক এই মুহূৰ্তত সংযুক্ত হবলৈ চেষ্টা কৰিম ৰঙাপৰাৰ পৰা আমাৰ হতিত সাংবাদিক ধনেশ্বৰ কলিতাৰ হৈতে ধনেশ্বৰ কলিতা ৰঙাপৰাৰ বিষয়ে ৰঙাপৰাৰ বজাৰৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিম কিমান ডাঙৰ মাছ বিক্ৰী হৈছে আৰু কিমান দাম উঠিছে হয় যেতিয়া আজি সকুনৰ ভোগালী আৰু ভোগালীক লৈ এতিয়া ৰাইজৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে যদিও নতুনকৈ এছবি জাৰি কৰা হৈছে ইয়াৰ পিছতো কিন্তু যি মাছৰ বজাৰ আজি যিহেতু লগে ভাগে মিলি সকলোৱে পৰিয়ালৰ লোকে আজি এসাঁজ খাব আৰু বৰ্তমান ৰঙাপাৰাৰ যি মাছ বজাৰ এই মাছ বজাৰতে কিন্তু মাছৰ উজান উঠা দেখিবলৈ পোৱা গৈছে পিতল আৰিকে ধৰি বিভিন্ন যি মাছ এই মাছসমূহ অহা দেখিবলৈ মই কেমেৰা পাৰ্চনত দেখাইছোঁ বৰ্তমান যি ৰঙাপাৰা মাছ বজাৰ এই মাছ বজাৰত ইতিমধ্যে 10 কেজি চাইজৰ এটি চিতল উঠিছে আৰু ইতিমধ্যে গ্ৰাহক ৰাইজ অহা দেখিবলৈ পোৱা গৈছে ঠিক একেদৰে যি বাহু আছে বাহু বাহু মাছো ইতি 10-12 চাইজৰ বাহু মাছ এই বাহু মাছ অহা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান যি ৰঙাপাৰা মাছৰ বজাৰ এই মাছৰ বজাৰ যিটো ভিৰ কৰা পৰিলক্ষিত হৈছে মই পোনপ্ৰথমে যি হয় ধনেশ্বৰ কলিতা আমাৰ সৈতে লাইভত থাকিব উপাসনা পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ উপাসনা কোভিডৰ কথাখিনি আছে আৰু কোভিড বিধি কিছু বান্ধি দিয়া হৈছে নিশা ভেলাঘৰত কটাব নোৱাৰিব কোনেও কি কয় তথাপিও পৰম্পৰা ধৰি ৰখাৰে আজি বিহু পৰম্পৰা ধৰি ৰখাৰ সকলোৰে মনত উৎসাহ কিন্তু সেই বিষয়ে কি কয় তেওঁলোকৰ পৰা যদি সেই প্ৰশ্নৰো উত্তৰ বিচাৰে হয় গীতাশ্ৰী নিশ্চয়কৈ মই অকণমান আগলৈ যাব বিচাৰিম যিহেতু আগত যিহেতু আমাৰ গ্ৰাহকসকল ইতিমধ্যে আছে আৰু তিনিচুকীয়াৰ বজাৰৰ জানিব বিচাৰিম যিহেতু নিশাটো বহুত প্ৰটকলৰ মাজত এইবাৰ বিহু পালন কৰা হ'ব আৰু প্ৰটকলৰ মাজত কৰিব লাগিব প্ৰত্যেক বছৰে আমি দুবছৰ বিহুৰ পৰা বিৰত থাকিবলগীয়া হ'ল আৰু এনেকৈ যদি আমি যদি বিৰতি থাকিবলগীয়া হয় তেনেহ'লে মানে ইহঁতৰ এতিয়া মিটিঙত দেখিবলৈ পোৱা যায় যে সিহঁতক মানুহে মানে পূৰা ফুটি কটা কৰি থাকে বা থাৰ্টি ফাৰ্ষ্টত যিখিনি ফুটি কৰে বা এনেকৈ কিন্তু যিখিনি যিখিনি ৰাইজৰ কাৰণ ৰাইজে যদি সেই বিহুত যদি ফুটি কৰিব নাপায় মন্ত্ৰালয় দুৰ্ঘটনা কৰা হয় আৰু ক'ব বিচাৰিছোঁ যে বিহু বুলি দিব লাগে ফাটি খোৱা মানুহখিনিয়ে নহ'লে বিহু বুলি যদি এবাৰ যদি দুবছৰৰ কালটো তেনেকৈ ক'লে এইবছৰ যদি যায় তেনেহ'লেতো কিছু সময়ৰ বাবে বিদায় ল'ব লাগিব আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম সমান্তৰালকৈ আমাৰ সৈতে ৰঙাপাৰাৰ পৰাও থাকিব আমাৰ সৈতে সতীৰ্থ ধনেশ্বৰ কলিতাৰ লগতে আৰু বিভিন্ন ঠাইৰ পৰা আমাৰ পোনপটীয়া সম্প্ৰচাৰত লাইভত থাকিব আমাৰ সাংবাদিকসকল আমি দেখুৱাই যাম পৰিৱেশ বজাৰত ওলাইছে ডাঙৰ ডাঙৰ চিতল বৰালি ৰৌ প্ৰত্যেকবিধ মাছৰে নিজৰ নিজৰ সোৱাদ আৰু প্ৰত্যেকবিধ মাছৰ মাছ পচন্দ কৰা লোকো তেওঁলোকে নিজৰ নিজৰ পচন্দৰ মাছবিধ ক্ৰয় কৰি ঘৰমুখী হৈছে ঘৰমুৱা হৈছে উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ প্ৰস্তুতি হৈছে প্ৰায় সন্ধিয়াৰে পৰা হয়তো এইবাৰ বিভিন্ন ঘৰত আয়োজন আৰম্ভ হৈ যাব যিহেতু নিশা 11 বজাৰ পৰা সান্ধ্য আইন বজাৰত এইধৰণে ভোগৰ সামগ্ৰী উভৈনদী আৰু পুৱাৰে পৰা আজি উৰুকাৰ পুৱা ঢলপুৱাতে বজাৰত মাছ ক্ৰয় কৰিবলৈ গ্ৰাহকৰো হেতা ওপৰা সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বৰ্ণাঢ্য আয়োজন হেপাহৰ ভোগালী ভোগালী মানে মেজি মেজি মানে উত্তাপ আৰু উত্তাপ মানে হৈছে নিউজ 18
কিনিব চাৰিচকীয়া হেপাহৰ ভোগালী উপভোগ কৰক কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত উৰুকাৰ নিশা 7 বজাৰ পৰা নন ষ্টপ।